নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কমন ইউনিভাৰ্চিটি এন্ট্ৰেন্স টেষ্ট সম্পৰ্কত। CUET এই টেষ্টটো কোনসকল ছাত্ৰ ছাত্ৰীয়ে দিব লাগিব আৰু কিয় দিব লাগিব, লগতে টেষ্টটো দিবৰ বাবে তেওঁলোকে কেনেকৈ প্ৰিপেৰেশ্যন চলাব, অনলাইনৰ লাষ্ট ডেট কেতিয়া, তাৰ উপৰিও ইয়াৰ চিলেবাছ কি, সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। CUET এইটো হ'ল কমন ইউনিভাৰ্চিটি এন্ট্ৰেন্স টেষ্ট, যিটো অল অভাৰ ইণ্ডিয়া লেভেলত এক্সামটো অনুষ্ঠিত হয়। এই এক্সামটো ক্লিয়াৰ কৰি পেলাই তোমালোকে আণ্ডাৰ গ্ৰেজুৱেট যিবিলাক প্ৰগ্ৰেম আছে, বিশেষকৈ ইউনিভাৰ্চিটিবিলাকৰ আণ্ডাৰত, আমাৰ ষ্টেট ইউনিভাৰ্চিটি হওক বা চেণ্ট্ৰেল ইউনিভাৰ্চিটি হওক বা ভাৰতবৰ্ষৰ অন্যান্য প্ৰাইভেট কিছুমান ইউনিভাৰ্চিটিটো এডমিশ্যন ল'বৰ বাবে বা ডিম ইউনিভাৰ্চিটিবোৰতো এডমিশ্যন ল'বৰ বাবে তোমালোকে CUET এক্সামটো দিব পাৰা। হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত যিসকলে UG বা PG কোৰ্চ কৰিম বুলি ভাবি আছা, অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট মানে স্নাতক আৰু স্নাতকোত্তৰ এই দুয়োটা কোৰ্চ কৰিম বুলি যিসকলে ভাবি আছা, সেইসকলৰ বাবে CUET এই এক্সামটো যথেষ্ট গুৰুত্বপূৰ্ণ হয়। এতিয়া প্ৰায়বোৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰতে যিহেতু ইণ্টিগ্ৰেটেড PG প্ৰগ্ৰেম আৰম্ভ হৈ গ'ল। ইণ্টিগ্ৰেটেড PG প্ৰগ্ৰেম হ'ল যে একেলগে তোমালোকে স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰম কৰিব পাৰা। এতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত হওক, গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত হওক বা তেজপুৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত হওক, তোমালোকে যদি ইণ্টিগ্ৰেটেড PG কোৰ্চ কৰিম বুলি ভাবা, মানে একেলগে স্নাতক আৰু স্নাতকোত্তৰ এই 5 বছৰীয়া কোৰ্চটো যদি তোমালোকে কৰিব বিচাৰা, তেতিয়াহ'লে তোমালোকে CUET এক্সামটো দিব পাৰা। ইউনিভাৰ্চিটিবিলাকত যিহেতু এডমিশ্যন ল'লে বা পঢ়িলে তোমালোকে এটা বহল পৰিৱেশ লাভ কৰিবা, যিটোৰ বাবে তোমালোকক CUETয়ে সহায় কৰিব। CUET এক্সামটো যিহেতু অল অভাৰ ইণ্ডিয়া লেভেলত হয়, যদি তোমালোকে চেণ্ট্ৰেল ইউনিভাৰ্চিটি যিবিলাক হয় সেই ইউনিভাৰ্চিটিবিলাকত যদি পঢ়াৰ সপোন দেখি আছা, তেতিয়াহ'লে তোমালোকে CUET এক্সামটো দিব পাৰা। CUET এক্সামটোৰ বাবে অনলাইন ইতিমধ্যে আৰম্ভ হৈছে, আৰু যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে নেশ্যনেল টেষ্টিং এজেঞ্চি যিটো ৱেবছাইট আছে, সেই ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰা। CUETৰ সম্পূৰ্ণ তথ্যখিনি যদি জানিব বিচাৰা, তেতিয়াহ'লে তোমালোকে মোৰ ডেছক্ৰিপশ্যন বক্সত গৈ এই বুলেটিনখন চাব পাৰা। CUET এক্সামৰ বাবে তোমালোকে অনলাইন কেতিয়াৰ পৰা কৰিব পাৰিবা চোৱা, যিহেতু অনলাইন ইতিমধ্যে আৰম্ভ হৈছে, মানে 1 মাৰ্চৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু 22 মাৰ্চৰ ভিতৰত তোমালোকে অনলাইন কৰিব লাগিব। মানে 22 মাৰ্চ হ'ল লাষ্ট ডেট অনলাইনৰ, আৰু লাষ্ট ডেট অফ ছাকচেছফুল ট্ৰেনজেকশ্যন অফ ফিজ থ্ৰু ক্ৰেডিট, ডেবিট কাৰ্ড, নেট বেংকিং, UPI ফিজ পে'মেণ্টৰ যিটো লাষ্ট ডেট সেইটো হ'ল 23 মাৰ্চ। আৰু কাৰেকশ্যন যদি কিবা কৰিবলগীয়া থাকে তেতিয়াহ'লে 24 মাৰ্চৰ ভিতৰত কৰিব লাগিব। আৰু এক্সামিনেশ্যন চোৱা বিটুইন 8 মে এণ্ড 1 জুন, মানে 8 তাৰিখৰ পৰা 1 জুনৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত হ'ব। এইটো টেণ্টেটিভ ডেট হয়। অনলাইন যদি কৰিব বিচাৰা তেতিয়াহ'লে ৱেবছাইটটো হ'ল https://cuet.nta.nic.in এই ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। ফিজটো চোৱা কেটেগৰী ৱাইজ বেলেগ বেলেগ হ'ব। জেনেৰেল মানে আনৰিজাৰ্ভৰ বাবে আপ টু 3 ছাবজেক্ট, 3টা ছাবজেক্টৰ ওপৰত যদি তোমালোকে দিয়া এক্সাম তেতিয়াহ'লে 1000, আৰু ফৰ ইজ এডিশ্যনেল ছাবজেক্ট, ইয়াৰ উপৰি বেলেগ কিবা আৰু ছাবজেক্টত যদি দিয়া তেতিয়াহ'লে 400। নেক্সট আহিলে OBC, NCL, EWS, তেওঁলোকৰ কাৰণে 3টা ছাবজেক্টৰ বাবে ফিজ হ'ল 900, আৰু যদি এডিশ্যনেল ছাবজেক্টত পৰীক্ষা দিয়া তেতিয়াহ'লে 375 প্ৰতিটো ছাবজেক্টৰ বাবে। SC, ST, PWD, PWBD, থাৰ্ড জেণ্ডাৰ এইবিলাকৰ 800, আৰু এডিশ্যনেল ছাবজেক্টৰ বাবে 350। আৰু চেণ্টাৰ্ছ আউটছাইড ইণ্ডিয়া, যিহেতু পৰীক্ষাটো ভাৰতবৰ্ষৰ বাহিৰতো হ'ব, বাহিৰতো চেণ্টাৰ থাকিব। যদি বাহিৰৰ চেণ্টাৰত দিয়া, মানে ভাৰতৰ বাহিৰৰ চেণ্টাৰত যদি পৰীক্ষা দিয়া তেতিয়াহ'লে আপ টু 3 ছাবজেক্টৰ বাবে 4500, আৰু ফৰ এডিশ্যনেল ছাবজেক্টৰ বাবে 1800। টোটেল ছাবজেক্ট আছে ইয়াত 37টা, আৰু তাৰে 13টা লেংগুৱেজৰ ছাবজেক্ট আছে, আৰু 23টা ডমেইন স্পেচিফিক ছাবজেক্ট আছে, আৰু এটা হ'ল জেনেৰেল এপ্টিটিউড টেষ্ট। মিডিয়ামবিলাক কি কি আছে চোৱা, আছামিজ, বেংগলী, ইংলিছ, গুজৰাটী, হিন্দী, কৰ্ণাটক, মালয়ালম, মাৰাঠী, পাঞ্জাবী, উৰিয়া, তামিল, তেলেগু এণ্ড উৰ্দু। আৰু লেংগুৱেজ ছাবজেক্টবোৰ যিহেতু লেংগুৱেজ টু বি বেছড থ্ৰু ৰিডিং কম্প্ৰিহেনশ্যন বেছড of different type of pages, factual literacy and narrative literacy, aptitude and vocabulary, মানে লেংগুৱেজ ছাবজেক্টটো তেনেকুৱা হ'ব। ডমেইন স্পেচিফিক ছাবজেক্টবোৰ হ'ল এজ পাৰ NCERT চিলেবাছ। NCERT যিটো চিলেবাছ ইতিমধ্যে তোমালোকে হায়াৰ ছেকেণ্ডেৰী লেভেলত পঢ়িছা, সেই চিলেবাছ মতে ডমেইন ছাবজেক্টৰ চিলেবাছ হ'ব।
জেনেৰেল এপটিটিউড টেষ্টত কি থাকিব চোৱা জেনেৰেল নলেজ থাকিব কাৰেণ্ট এফেয়াৰ্ছ জেনেৰেল মেণ্টেল এবিলিটি নিউমেৰিকেল এবিলিটি কোৱান্টিটেটিভ ৰিজনিং চিম্পল এপ্লিকেশ্যন অফ বেছিক মেথমেটিকেল কনচেপ্ট এৰিথমেটিক এলজেব্ৰা জিঅ'মেট্ৰি মেনচুৰেশ্যন আৰু ষ্টেটিষ্টিক্স লজিকেল এণ্ড এনালাইটিকেল ৰিজনিং সেইখিনি হ'ল জেনেৰেল এপটিটিউড টেষ্টত চিলেবাছ চইচ অফ টেষ্ট পেপাৰ Candidates may choose up to maximum 5 subjects, including languages and general aptitude test. মানে তোমালোকে 5টা সাবজেক্ট সিলেক্ট কৰিব পাৰা মাৰ্কিং স্কিমটো চোৱা কাৰেক্ট আনসাৰ 5 মাৰ্কস এটা আনসাৰৰ বাবে 5 মাৰ্ক কে থাকিব আৰু দেয়াৰ উইল বি নেগেটিভ মাৰ্কিং ফৰ ইচ ইনকাৰেক্ট আনসাৰ অফ 1 অৰ্থাৎ এটা শুদ্ধ উত্তৰৰ বাবে 5 নম্বৰ পাবা কিন্তু এটা ভুল উত্তৰ যদি হয় তেতিয়াহ'লে তোমালোকৰ 1 নম্বৰ নেগেটিভ মাৰ্কিং হ'ব মানে ইয়াত আনসাৰ কৰোঁতে তোমালোক সাৱধান হ'ব লাগিব Next আহিলে মোড অফ এক্সাম হ'ব CBT সিস্টেম মানে কম্পিউটাৰ বেসড টেষ্ট হ'ব টোটাল কুৱেশ্যন থাকিব চোৱা 50 কুৱেশ্যনছ ফৰ ইচ টেষ্ট পেপাৰ প্ৰতিটো সাবজেক্টৰ বাবে প্ৰতিখন পেপাৰৰ বাবে 50 নম্বৰ থাকিব অল কুৱেশ্যন আৰ কম্পালসৰি প্ৰতিটো কুৱেশ্যনে কম্পালসৰি হ'ব ডিউৰেশ্যন ফৰ ইচ টেষ্ট পেপাৰ উড বি 60 মিনিটছ 60 মিনিটৰ হ'ব কুৱেশ্যন পেপাৰখন শিফটটো চোৱা এক্সামিনেশ্যন উইল বি কণ্ডাক্টেড অন মাল্টিপল শিফটছ Depending on the number of candidates and subject choice. এইখিনি তোমালোকে সময়ত গম পাবা যদি ফৰ্মখন ফিল আপ কৰা তাৰ পিছত গোটেইখিনি কথা গম পাই যাবা কোন সকল ক্যান্ডিডেটে এই এক্সামৰ বাবে অনলাইন কৰিব পাৰিবা এলিজিবিলিটি চোৱা ফৰ এপিয়াৰিং ইন দা CUET UG 2025 there is no age limit ইয়াত কোনো ধৰণৰ বয়সৰ সীমা নাই Candidate who have passed the class 12 equivalent examination or appearing in 2025 can appear in the CUET examination. এতিয়া এই পৰীক্ষাটো সেইসকল ছাত্ৰ-ছাত্ৰীয়ে দিব পাৰিবা যিসকলে ইতিমধ্যে হায়াৰ সেকেন্ডাৰী পাছ কৰিছা বা হায়াৰ সেকেন্ডাৰী লেভেলৰ অন্য কিবা এক্সাম পাছ কৰিছা বা যিসকলে ইতিমধ্যে হায়াৰ সেকেন্ডাৰী দি আছা সেই ছাত্ৰ-ছাত্ৰীসকলে এই এক্সামটো দিব পাৰিবা লিষ্ট অফ চেন্ট্ৰেল ইউনিভাৰ্সিটি যদি তোমালোকে চেন্ট্ৰেল ইউনিভাৰ্সিটি আন্ডাৰত পঢ়িব খোজা তেতিয়াহ'লে তোমালোকে চাই লোৱা যেহেতু ইয়াত এটা কথা আছে যে তোমালোকে যেতিয়া ফৰ্মখন ফিল আপ কৰিবা কোনখন ইউনিভাৰ্সিটিত পঢ়িবা সেইটো কিন্তু তোমালোকে প্ৰিফাৰ কৰি দিব লাগিব গতিকে কোনখন ইউনিভাৰ্সিটিত তোমালোকে পঢ়িব খোজা বিশেষকৈ চেন্ট্ৰেল ইউনিভাৰ্সিটিখিনি ইয়াত দিয়া আছে আলিগড় মুছলিম ইউনিভাৰ্সিটি আসাম ইউনিভাৰ্সিটি সাহেব ভীমৰাও আম্বেদকাৰ ইউনিভাৰ্সিটি বেনাৰস হিন্দু ইউনিভাৰ্সিটি তেনেকৈ চেন্ট্ৰেল ইউনিভাৰ্সিটি অফ অন্ধ্ৰ প্ৰদেশ মুঠতে সম্পূৰ্ণ তথ্যখিনি আছে নেক্সট সাবজেক্টখিনি আৰু কোড নাম্বাৰ চোৱা যেহেতু ফৰ্ম ফিল আপ কৰোঁতে এইখিনি লাগিব এতিয়া ইংলিছ সাবজেক্টটো কোড নাম্বাৰ 101 হিন্দী যদি 102 আছামিজৰ কোড নাম্বাৰ হ'ল 103 এইখিনি তোমালোকে চোৱা নেক্সট একাউণ্টেন্সি বুক কিপিং এগ্ৰিকালচাৰ এন্থ্ৰোপলজি বায়োলজি বিজনেস স্টাডিজ কেমিষ্ট্ৰি এনেকৈ গোটেইখিনি সাবজেক্ট আছে ইকনমিক্স এটা 309 কোড নাম্বাৰ ফাইন আৰ্টছৰ হ'লে 312 ইয়াতে তোমালোকে যিকেইটা সাবজেক্ট লোৱা সেইকেইটা বাছি ল'বা অসমৰ কোড এক্সামিনেশ্যন চেণ্টাৰ পৰিব কোনকেইখন চিটিত পৰিব চোৱা আৰু কোড নাম্বাৰ কিমান হ'ব চিটি কোড যেহেতু অসমৰ গুৱাহাটী যোৰহাট শিলচৰ তেজপুৰ ডিব্ৰুগড় মানে 5খন চিটিত চেণ্টাৰ পৰিব গতিকে তোমালোকে এই 5খন চিটি যিকোনো এখন উল্লেখ কৰিলেই হ'ল চিটি কোড নাম্বাৰবোৰ ইয়াত এনেকৈ উল্লেখ আছে এইখিনি তোমালোকে চাই ল'বা যদি তোমালোকে এই এক্সাম দিব খোজা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা এই এক্সামটোৱে তোমালোকক এডমিশ্যনৰ ক্ষেত্ৰত কিন্তু যথেষ্ট সহায় কৰিব আজিলৈ ইমানেই ধন্যবাদ